আপোনালোকক এটা কথা সুধি সুধি মই মানে মই ভাগৰি গৈছোঁ। কুইজ এটা কৰোঁ মই, আজি মই কুইজাৰী হৈ গ'লোঁ। কুইজ এটা কৰোঁ নে আপোনালোকক? এই 11টা দলৰ নাম আপোনালোকে জানে নেকি? নামকেইটা কওক, নামকেইটা কওক, 11টাই শুনিছে। মই আজি আজি কুইজাৰী হৈ গ'লোঁ। মই এইটো সদায় সকলোকে কৈ কৈ ভাগৰি গৈছোঁ। মই আপোনাক কৈ আছোঁ, শুনকচোন, মই সকলোৱে মোক সোধে 11টা, 11টা পাৰ্টি কোন, নামেই নাজানো। আৰু বেয়া নাপাব কোৱাৰ কাৰণে একদম হাতযোৰ কৰি কৈছোঁ। আপোনালোকে যে সোধে আপোনালোকেও নাজানে, 11টা 11টাই শুনি আছোঁ, নামেই নাজানা পাৰ্টিয়ে বিজেপি কিবা কৰিব পাৰিব নেকি? নামেই যাৰ নাই, যাৰ কোনো গুৰুত্বই নাই, যাৰ কোনো দল সংগঠন নাই, 4টা দলৰ নাম মই জানো, মই সেইটো অস্বীকাৰ নকৰোঁ। তেওঁলোকৰো এজন বিধায়ক আছে, দুজন বিধায়ক, মানে এই অপজিশ্যনৰ গোটেই ছিষ্টেমটোত কংগ্ৰেছক বাদ দি আৰু দুজন বিধায়ক আছে, এজন অখিল গগৈ ডাঙৰীয়া, এজন আমাৰ মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া, বাকীটো নাই, পঞ্চায়তটো নাই, ক'ৰবাত নগৰ কমিটিত দুজন তিনিজন আছে, বাকী দলবিলাকৰ বাকী 7টা 8টা দলৰ নাম কোনো নাজানি। মই যদি আকৌ কওঁ 4টা বা 5টা দলৰ নামেই ক'লোঁ, মই কংগ্ৰেছৰ নাম ক'লোঁ, ৰাইজৰ দল, লুৰিণজ্যোতি গগৈ দলটোৰ নাম কি, এ জে পি আৰু কমিউনিষ্ট, এই 4টাই জানো, বাকীটো নামেই নাজানো, 7টাৰ নামেই নাজানো। নাম নথকা পাৰ্টিৰ পৰা কিবা আমাৰ অসুবিধা আছে নেকি? সেইটোৱে তেওঁলোকে জানেই, তেওঁলোকে জানেই, তেওঁ খবৰটো ল'বই পাৰি নোৱাৰি নেকি? নিৰ্বাচন আয়োগ, মই শুনিছিলোঁ ইণ্ডিয়াৰে বাহিৰ, নিৰ্বাচন আয়োগৰ সদস্য ইণ্ডিয়াৰে বাহিৰত আছে বুলি শুনিছোঁ। এইটো নাটক কৰিবলৈ গৈছে, এইটো টুৰিজিম, তেওঁলোকৰ ইলেকশ্যন টুৰিজিম প্লাছ ডিলিমিটেশ্যন টুৰিজিম, তাৰ বাহিৰে একো নহয়। এডিএফৰ কথাত মই মাত নিমাতোঁ, কিন্তু মই এটা কথা কৈছোঁ যে টুৰিজিম কৰিবলৈ গৈছে, দিল্লী দিল্লী ফুৰি ভাল লাগে, আৰু এতিয়া কাম বন নাই, ক'ত ক'ৰবাত গৈছে, কেতিয়াবা কাছাৰত ক'ৰবাত আহিছে, শিৱসাগৰত কেতিয়াবা গৈছে, ধুবুৰীত কেতিয়াবা, বৰপেটাত মানুহ হৈছে 400-500, চবতে মানুহ 400-500। আৰু তেওঁলোকে কালি এটা ডাঙৰ কাম কৰি থৈছে, তেওঁলোকে যে আন্দোলন কৰি, তেওঁলোকৰ লগতো আন্দোলনকাৰী সোমাই গ'ল, তেওঁলোকে তেওঁলোকৰ নিজা ষ্টাইলত আমাৰ নিৰ্বাচন আয়োগৰ অফিচৰ বহি সন্মুখত বহি আন্দোলন কৰি থৈ আহিছে।